সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া চলি থকাৰ মাজতে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য গকুল বৰ্মনৰ প্ৰতিক্ৰিয়া। বিধানসভা সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া চলি থকাৰ সমান্তৰালকৈ চলিছে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰো সমষ্টি নিৰ্ধাৰণৰ কাম। অবিভক্ত গোৱালপাৰা জিলাৰ 13টা সমষ্টি সংৰক্ষিত কৰাৰ মুখ্যমন্ত্ৰীক দাবী কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ। খিলঞ্জীয়া লোকে প্ৰতিনিধিত্ব কৰিব পৰাকৈ ধুবুৰী লোকসভা সমষ্টিটো জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰি সংৰক্ষণ কৰিবলৈ দাবী জনায়। লগতে বিটিআৰত অন্তৰ্ভুক্ত হৈ থকা গাঁওসমূহ শীঘ্ৰেই কৰ্তন কৰি দিবৰ বাবে উল্লেখ কৰে। বিটিচিত অন্তৰ্ভুক্ত হ'ব বিচৰা গাঁওসমূহকে বিটিচিত ৰাখিবৰ বাবে পোষকতা গকুল বৰ্মনৰ। বঙাইগাঁও জিলাৰ নাককাটি পাহাৰ পৰ্যটনস্থলীত তোৰণৰ আধাৰশিলা স্থাপন অনুষ্ঠানত উপস্থিত থাকি এই মন্তব্য কৰে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে। এই অঞ্চলত খিলঞ্জীয়াত থলুৱা ভূমিপুত্ৰসকলক প্ৰতিনিধিত্ব কৰিব পৰাকৈ আমাৰ সমষ্টিসমূহ সংৰক্ষণৰ ব্যৱস্থা প্ৰদান কৰিবৰ কাৰণে আমি ইতিমধ্যে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ পৰা আমি দাবী জনাইছোঁ আৰু আশা কৰোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ প্ৰতিনিধিত্ব যাতে অসম বিধানসভালৈ প্ৰেৰণ কৰিব পৰাকৈ ভূমিপুত্ৰ খিলঞ্জীয়া থলুৱাক প্ৰতিনিধিত্ব কৰি ইয়াৰ এটা সমষ্টি বিধানসভা যিকেইটা আছে সংৰক্ষণ কৰাৰ ব্যৱস্থাপনা কৰিব আৰু লোকসভাৰ ক্ষেত্ৰতো আজি পূৰ্বে যিধৰণে আমাৰ ইয়াতে আধিপত্য আছিল আজি নোহোৱা হৈছে। সেই ক্ষেত্ৰত আমি ভাবোঁ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদতো লোকসভা সমষ্টিটোকো অধিক গুৰুত্ব প্ৰদান কৰি কৌশাচবংশীসকলক জনজাতিকৰণ মৰ্যাদা প্ৰদান কৰি ধুবুৰী সমষ্টিটো এছ টি ৰিজাৰ্ভ কৰাৰ কাৰণে আমি ইতিমধ্যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক দাবী জনাইছোঁ। আশ্বাস প্ৰদান কৰিছে আৰু এই ক্ষেত্ৰত নিশ্চিতভাৱে তেখেতে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব। গতিকে আমি আশা কৰিছোঁ আৰু তেওঁক আমি দাবী জনাইছোঁ তেওঁ পৰৱৰ্তী পৰ্যায়ত এই বিষয় লৈ চিন্তা চৰ্চা কৰিব বুলি আমাক সোধ কৰিছে। পৰিষদৰ নিৰ্বাচন কেতিয়ালৈকে হ'ব কিবা ইংগিত দিছে নেকি? আমি পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ কাৰণে আমি অহৰহভাৱে চেষ্টা কৰি আছোঁ আৰু ইতিমধ্যে এইবাৰ অসম বিধানসভাত বাজেটত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ কাৰণে বাজেট 34 লাখ টকা ইতিমধ্যে নিৰ্ধাৰিত কৰিছে। গতিকে আমাৰ গাঁও নিৰ্ধাৰণ আৰু সমষ্টি নিৰ্ধাৰণ হৈ যোৱাৰ পিছত অসম চৰকাৰে যেতিয়াই বিচাৰে ৰাইজে যেতিয়াই বিচাৰে তেতিয়াই এই কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব। বিটিআৰত কেইবাখনো গাঁও অন্তৰ্ভুক্ত হোৱাৰ কথা ইতিমধ্যে চলি আছে যে কে চিৰো কেইবাখনো গাঁও বিটিআৰত অন্তৰ্ভুক্ত হৈছে, এই বিষয়টো লৈ পেলাই কি ধৰণৰ আলোচনা হৈছে এতিয়া? চাওক, কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ আজি অবিভক্ত গোৱালপাৰা জিলালৈ গঠিত হৈছে। বিটিচি পূৰ্বেই গঠন হৈছে আৰু বিটিচিত থকা বহু গাঁও এতিয়া বিটিচিৰ পৰা ওলাই আহিব বিচাৰিছে, বিশেষভাৱে বিভিন্ন জাতি জনগোষ্ঠী থকা গাঁওসমূহ। আৰু আমিও অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যিসমূহ গাঁও বিটিচিত অন্তৰ্ভুক্ত হৈ থাকিব বিচৰা নাই সেইসমূহ গাঁওক খুব কম সময়ৰ ভিতৰত বিটিচিৰ পৰা গাঁওসমূহ কৰ্তন কৰি দিব লাগে আৰু যিসমূহ গাঁও বিটিচিত অন্তৰ্ভুক্ত হ'ব বিচাৰিছে সেইসমূহ গাঁওক বিটিচিত অন্তৰ্ভুক্তকৰণ কৰি এই সমস্যাটো এটা স্থায়ী সমাধান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। বহু ৰাজবংশী অধ্যুষিত অঞ্চল বি টি আৰত অন্তৰ্ভুক্ত হৈ আছে কিন্তু এতিয়াও, তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কি ধৰণে লৈছে বিষয়টো? অবিভক্ত গোৱালপাৰা জিলাখন এক প্ৰকাৰ আমাৰ কোচ ৰাজবংশী অধ্যুষিত অঞ্চল আছিলে। পূৰ্বে বি টি চি গঠন হ'ল, তাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন গাঁও সেইখিনি সময়ত গঠিত হ'ল আৰু সেই বিষয়বস্তুবিলাক এতিয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিবেচনাধীন কৰি আছে। গতিকে আমি আমাৰ তৰফৰ পৰা তেওঁক আহ্বান জনাইছোঁ আৰু তেওঁ এই বিষয়লৈও খুব কম সময়ৰ ভিতৰত সমস্যাটো সমাধান কৰিবলৈ আমাক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। আমি আশা কৰোঁ যে গাঁওসমূহ কৰ্তন কৰা অন্তৰ্ভুক্ত কৰা বিষয়টো গাঁওসমূহৰ মতামতৰ ওপৰতে ভিত্তি কৰি সিদ্ধান্ত গ্ৰহণ কৰিব আৰু এই অনুসৰি আয়োগ কমিটি গঠন কৰি দিছে। আয়োগ কমিটিয়ে ইতিমধ্যে প্ৰতিবেদন দাখিল কৰা বুলি কৈছে আৰু এই বিষয়ে মুখ্যমন্ত্ৰীয়ে অচিৰেই আৰু আলোচনা কৰিব বুলি কৈছে। গতিকে আমি আমাৰ তৰফৰ পৰা কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা অহৰহভাৱে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাৰ এই জ্বলন্ত সমস্যাসমূহৰ বিষয়ে অৱগত কৰি আহিছোঁ। গতিকে তেওঁ আমাক আশা দিছে কিছু সময় লাগিব কিন্তু সমাধান নিশ্চিত হ'ব। দুটাকৈ ঠাইত আজি পৰ্যটনৰ প্ৰৱেশ তৰণ আজি আধাৰশিলাৰ শুভ উন্মোচন কৰিলোঁ। প্ৰথমতে আমি আজি বৰঝৰা
জলপ্রপাত যেটা হয়ে থাকে তাতে আমার কমতাপুর স্বায়ত্তশাসিত পরিষদের 5 লাখ টকার আজি আমার প্রবেশ তরণ আধারশিলা উন্মোচন করে আজি যা 5 ফেব্রুয়ারীরপরা ইয়াতে অনুষ্ঠিত হওয়া কমতাপুর ফেস্টিভেলের সময়তে আমি নাককাটি পাহাড়খনক কেনেক সংরক্ষণের লগতে এই ঠাই বিশ্ব দরবারলে লই যাব পৰা যায় আর সেই অনুসরি ইয়াতে আমি এক পর্যটনস্থলী হিসাবে গড় দিয়ার ক্ষেত্রে কমতাপুর উৎসব পালন করলো আর তার পরবর্তী পর্যায়ত এই নাককাটিত এখনো আমি কমতাপুর স্বায়ত্তশাসিত পরিষদের তরফেরপরা আজি এখন প্রবেশ তরণ আধারশিলা শুভ উন্মোচন করলো। গতি মানে ভাবো যে পর্যটনের জড়িয়ে কমতাপুর স্বায়ত্তশাসিত পরিষদক আমি এক নিবনুয়া সমস্যার পর আরম্ভ করে এই অঞ্চলের উন্নয়ন বিকাশ সাধন করার ক্ষেত্রে দেশ বিদেশের বিচরা পর্যটক সকলের কারণে উপযুক্ত সা সুবিধার ব্যবস্থাপনা করার ক্ষেত্রে এই অঞ্চল এক ইমান দিনে পরিত্যক্ত অবস্থা থাকা ঠাই সমূহ কেনেক আমি কমতাপুর স্বায়ত্তশাসিত পরিষদের তরফের পর্যটনস্থলী হিসাবে গড় দিব পো তার কারণে আমি অহরভাবে চেষ্টা করে আছো আর সেই অনুসরিয়ে আজির এই কমতাপুর স্বায়ত্তশাসিত পরিষদের তরফের আজি আমার নাককাটি পাহাড়তো এখন প্রবেশ তরণ আধারশিলার শুভ উন্মোচন কার্যসূচী রূপায়ণ করল। বঙ্গাইগাঁওর চন্দ্রকুমার নাথর রিপোর্ট, দ্য স্টার নিউজ।